শাখাত মহকুমা প্ৰশাসন সম্পূৰ্ণ সাজু আৰু আপোনালোকে এই কথাও গম পাইছে যে আজিৰে পৰা পৰিবহণ বিভাগ বন বিভাগে যদিও 10 তাৰিখৰ পৰা আৰম্ভ হৈছিলে আজিৰ পৰা ফাইনটো লাগু কৰিছে 40 স্পীডত 40তকৈ অধিক স্পীডত গাড়ী যদি চলায় যোৱা 4 দিনত বহুত গাড়ীয়ে আচলতে ভায়োলেট কৰা বুলি আমি দুইটা বিভাগৰ পৰা জানিব পাৰিছোঁ অৱশ্যে এৱাৰনেছটো নাছিল মানুহ তেতিয়া মানুহে গমক পোৱা নাছিল এইটো কাৰণে হ'ব পাৰে তো ইয়াৰ উপৰিও আমি সকলোৱে জানো যে বোকাখাটৰ প্ৰায় আধা অংশ বোকাখাট সমষ্টিৰ বানত ডুব যায় গতিকে বানপানীৰ কাৰণে আগতীয়া প্ৰস্তুতি প্ৰশাসনৰ আছে আজি মহকুমা প্ৰশাসনৰ লগত আমি বহুতখিনি কথা আলোচনা কৰিছোঁ আৰু যিবিলাক ফ্লেগশ্বিপ প্ৰগ্ৰেম যিবিলাক প্ৰগ্ৰেম আমাৰ বিভিন্ন কৰ্মসূচী সেইবিলাকৰ ওপৰত আমি আজি আলোচনা কৰোঁ ৰিভিউ কৰোঁ ডোৰ টু ডোৰ এটা অনুষ্ঠান এৱাৰনেছ ডোৰ টু ডোৰ এৱাৰনেছ ফ্লাডৰ কাৰণে এইখিনি কৰিবৰ কাৰণে কেইখনমান গাড়ী আপোনালোকে দেখিছে আনুষ্ঠানিকভাৱে আজি প্ৰশাসনে আমাক ৰিকুৱেষ্ট কৰিছিল আমাৰ জৰিয়তে আজি উদ্বোধন কৰিছে।